লাহৰী ঘাটত ব্লেক বেল্ট প্ৰাপ্ত হাসিনা বেগমৰ কুংফু স্পৰ্টছ একাডেমী প্ৰশিক্ষণ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় মেডেল প্ৰাপ্ত কন্যা মৰিগাঁও জিলাৰ লাহৰী ঘাটৰ ধূপগুৰি হাসিনা বেগমে বৰ্তমান লাহৰী ঘাট ব্লক চৌহদত লাহৰী ঘাট কুংফু স্পৰ্টছৰ একাডেমী নামেৰে সম্প্ৰতি এমাহ ধৰি 20ৰো অধিক ছাত্ৰ ছাত্ৰীসকলক কুংফু প্ৰশিক্ষণ দি আছে। হাসিনা বেগমে জনোৱা মতে এই প্ৰশিক্ষণে ল'ৰা ছোৱালীৰ শাৰীৰিক আৰু মানসিক বিকাশৰ লগতে নিজকে আত্মৰক্ষা কৰিব পাৰিব বুলি মত পোষণ কৰে। ইচ্ছুক ছাত্ৰ ছাত্ৰীসকলে কুংফু স্পৰ্টছ একাডেমীত ভৰ্তি হ'বলৈ পোনপটীয়াকৈ বিয়লি লাহৰী ঘাট ব্লক চৌহদত আহি যোগাযোগ কৰিব পাৰিব। উল্লেখ্য যে লাহৰী ঘাট অঞ্চলত ইয়াৰ পূৰ্বে কোনো কুংফু প্ৰশিক্ষণ কেন্দ্ৰ নাছিল। প্ৰশিক্ষক হাসিনা বেগমে অশেষ প্ৰচেষ্টাত এই প্ৰশিক্ষণ কেন্দ্ৰটো পৰিচালনা কৰি আছে। হাসিনা বেগমে বিচাৰিছে ৰাইজ তথা অভিভাৱকৰ সমৰ্থন। এনে অনুষ্ঠান প্ৰতিষ্ঠিত হোৱাত স্থানীয় ৰাইজে সম্প্ৰতি সন্তুষ্টি প্ৰকাশ কৰিছে। কেৱল 22 বছৰৰ তলৰ ল'ৰা ছোৱালীয়ে এই প্ৰশিক্ষণ ল'ব পাৰিব। ভেলৌগুৰিৰ পৰা বাছিৰ উত্তীৰ্ণ প্ৰতিবেদন, নিউজ আছাম 8। হয়, নমস্কাৰ। এইটো এটা ছেল্ফ ডিফেন্স। বৰ্তমান সময়ত এইটো অতিকৈ প্ৰয়োজনীয়, কাৰণ যিহেতু আজিকালি ছাত্ৰ ছাত্ৰীবিলাক বেয়া পথলৈ গৈ আছে, যিহেতু আমাৰ টাবাকু এইবিলাকত গৈ আছে। ছ' আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইবিলাকত নগৈ পেলাই, টাবাকুৰ ছাইডত নগৈ পেলাই এইটো শিক্ষাটো অতি ভাল, অতি প্ৰয়োজনীয়। এইটো শৰীৰৰ কাৰণে বহুত সুস্থ থাকে আৰু মাইণ্ডটো বহুত ফ্ৰী থাকে এইটো শিকিলে। হয়, ঠিক আছে। এ, তোমালোকে যে কৰি আছা, কেনে পাই আছা? ভাল লাগিছে। ভাল লাগিছে। মানে কি কি শিকোৱা হয় মেম? ইয়াত আমাৰ মাৰ্চেল আৰ্টছ শিকোৱা হয়, কুংফু মাৰ্চেল আৰ্টছ। তাৰ লগত আমাৰ ছেল্ফ ডিফেন্স যিটো বস্তু হয়, আত্মৰক্ষা, ছোৱালীসকলৰ কাৰণে এইটো মই বহুত অতি প্ৰয়োজনীয় বুলি ভাবোঁ। ছ' সেইকাৰণে মই ছোৱালীসকলৰ কাৰণে বিশেষকৈ মই এই বস্তুটো মই চলাব বিচাৰিছোঁ। ত' আমাৰ ছোৱালীকেইটাৰ কাৰণে মই ছেল্ফ ডিফেন্সো শিকাওঁ, লগতে জিমনাষ্টিকো শিকাওঁ, সেইবিলাক শিকোৱা হয়। হয়, মই জনামতে লাহৰী ঘাট মানে চেণ্টাৰটো আপুনি খুলিছে, তো এতিয়া আপোনাৰ চেণ্টাৰত কিমানজন ছাত্ৰ ছাত্ৰী আছে? হয়, মোৰ এতিয়া 22জনমান ছাত্ৰ আছে। তো বৰ আগতে ইয়াত নাছিলে, ছ' মই ভাবি লৈছোঁ আৰু আমাৰ লাহৰী ঘাটত আৰু ল'ৰা ছোৱালীবিলাক যাতে আগুৱাই যায়, তেওঁলোকক যাতে মই আগুৱাই লৈ যাব পাৰোঁ, সেই উদ্দেশ্যে মই ইয়াত চেণ্টাৰটো খুলিছোঁ। বাবু, তুমি যে শিকি আছা, মানে কেনেকুৱা লাগে? ভাল লাগে ন? ঠিক আছে মেম। মানে ইয়াত মানে আৰু দুজনী মানে ছাত্ৰ ছাত্ৰী আহিব বিচাৰে, কেনেকৈ যোগাযোগ কৰিব? হয়, আমাৰ যোগাযোগ নাম্বাৰ আছে, আমি পোষ্টাৰ য'ত ত'ত লগাই দিছোঁ, স্কুলত আছে, লাহৰী ঘাটত আছে। ছ' সেইবিলাকত আমাৰ যোগাযোগ নম্বৰ আছে, বা কোনোবাই যদি আহিব বিচাৰে আবেলি আমাৰ ব্লকত 4টা বজাত আহিলে হ'ল। আমাৰ প্ৰশিক্ষণটো 4টাৰ বজাৰ পৰা 6টা বজালৈকে হয়। ত' যদি কোনোবাই আমাৰ ইয়াত আহিব পাৰে, যোগদান কৰিব বিচাৰে, ত' তেওঁলোকে আহি পেলাই আমাক যোগাযোগ কৰিব পাৰিব। হয়, ধন্যবাদ।